হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। ব'লকচোন আজি আমি সপৰিয়ালে এটা নতুন জেগালৈ ফুৰিবলৈ যাওঁ। আপোনালোকে বাৰু ঠাইডোখৰ চিনি পাইছেনে? কেনেকুৱা লাগিছে সোনা আহি? মজা লাগিছে। কি হ'ল পিহু? তোমাৰ কি হ'ল? জোতাত বাদলি সোমাইছে। এয়া যোৰহাটৰ শান্তি আশ্ৰম। আমি আহি আছোঁ খোজকাঢ়ি। দূৰৰ ভিউটো দেখুৱাইছোঁ। বেলি অস্ত্ৰ যাবলৈ আৰু বেছি সময় নাই। আমাৰ লগত গোটেই পৰিয়াল আহিছে। এয়া প্ৰদ্যুৎ, ছায়াছ, টিতুল দা, সোনা, পিহু আৰু মাজনী বা। যোৰহাটৰ শান্তি আশ্ৰমৰ নাম সকলো পিনে বিয়পি আছে। আহকচোন আমি আজি এই বহাগ মাহৰ আবেলিটো ধুনীয়াকৈ পাৰ কৰোঁ। বৰ চাফা পৰিৱেশ এই শান্তি আশ্ৰমত। চাফাই চলি আছে। অ জান তুমি আহা। চায়েন্স কেনেকুৱা লাগিছে আহি? নমু কৰি আহা যোৱা। নমঃ শিৱায় নমঃ। সুন্দৰ ফুলনি বাৰীৰে সজাই ৰাখিছে এই আশ্ৰমখনত। ইয়াত নাই কি ফুল, ফল, পানী, পুখুৰী, মাছো আছে বোলে ইয়াত। আহকচোন আমি চাই যাওঁ। ৰাস্তা নাই নেকি যাবলৈ? পানী আছে। বল। স্পৰ্টছ শ্বুজো পিন্ধি আহিব লাগিছিলে নি বাৰু? স্পৰ্টছ তুমি গুচি আহা। নদী পাৰৰ এই মৃদু বতাহজাকৰ মাজে মাজে সকলো ব্যস্ত ফটো তোলাত। ছায়ান্সে তাৰ দেউতাকক পানীৰ লগত খেলিবলৈ মাতি আছে, কিন্তু তাক আমি যাবলৈ দিয়া নাছিলোঁ। গতিকে পানী খেলিবলৈ নাপাই বালি খেলাত ব্যস্ত হৈ পৰিল ছায়ান্স আৰু পিহু। চা মোলে চোৱা, চায়েন্স চোৱা, মোলে চোৱা, মোলে চোৱা। দেখে দিবা এইবোৰ বালি, এইবোৰ গৰুৱে পটি কৰি থৈছে চোৱা।
কৰিছা অঁ ভৰিডাল গৈ থৈছা কেলে এই বালি সোপা লৈ পেলাই তই কেনেকে যাবি তই কৈছা গোটেই চুলি বালি চা গোটেই বালি চা দেখিছ দেখিছ গোটেই টি চাৰ্টটো বালি মই শান্তি পাইছোঁ দেই পম্পা সেই ইউটিউবত যে দেখে এতিয়া আমি সিহঁতি থাকক আমি যাওঁ বাই চায়েন্স বাই পিহু বাই চায়েন্স বাই কৈ দিয়া আমাক সিহঁৰ মাতটো যে ইকো হৈ আহিছে সিহঁতে তাতে বৰ আনন্দ পাইছে এটা লৈ যাব পাৰিম নি কেলে নিদিব আকৌ আজা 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 এটা লৈ যাওঁ না মা সেইটো আহিছে যে কেইটা আছে হিচাপ কৰিব নোৱাৰি ইমান মৰম লগা আছে না কামুৰিব দেই এইটোতো একদম অকমানি পোৱালি এইটো ধৰিব পৰাহেঁতেন আন্ধাৰে হৈ গ'ল এতিয়া কি ধৰিবা তুমি সোমাব পাৰি নি শান্তি আশ্ৰমত গৈ সঁচাকৈ বৰ ভাল লাগিলে ইমান ডাঙৰ শান্তি আশ্ৰমখনক মাত্ৰ কেইঘণ্টামানৰ ভিতৰতে সম্পূৰ্ণৰূপে ভিডিঅ' কৰিবলৈ অলপ দিগদাৰ হয় যিহেতু আমি সন্ধিয়া সময়ত ঘূৰিব লগা হৈ গ'ল আবেলিহে গৈছিলোঁ সেয়েহে তাৰ কেইখনমান আমি তাত তোলা ফটো দি আজিলৈ আহোঁ আকৌ পুনৰ লগ পাম